আৰক্ষীয়ে এফালৰ পৰা মাথো দৌৰিছে। কোনোবা সময়ত পুখুৰী পাৰে পাৰে, আন কোনোবা সময়ত গাঁৱৰ মাজে মাজে। পুলিচৰ পিছে পিছে দৌৰি গৈছে গয়া। এগৰাকী মহিলাক বিচাৰি আৰক্ষীৰ এই মাৰাথন দৌৰ। মাজে সময় দৌৰি ভাগৰ লগা আৰক্ষী বহি লয় জিৰণি। আৰক্ষীক হাতত কামুৰি ড্ৰাগছ পেডলাৰক মোকলাই দিয়া ঘটনাত জড়িত ৰুমেনা বেগমক অৱশেষত কৰিলে আটক। বগালমৰা আৰক্ষী আৰু স্থানীয় ৰাইজে খেদি খেদি কৰায়ত্ত কৰে ৰুমেনা বেগমক। ৰুমেনা বেগমৰ মূল অভিযুক্ত পেডলাৰ বুলায়ত হুছেইন ওৰফে ছাদ্দাম হুছেইনৰ ভনী। এতিয়াও ছাদ্দাম হুছেইন আৰু পিতৃ আবুল খাইৰে আত্মগোপন কৰি আছে। তুমি আছিলা সেইদিনা? সেইদিনা পুলিচৰ লগত কাজিয়া হৈছিল? ক'ত আছিলা তুমি? এই ক'ত আছিলা? কি হৈছিল, কি দেখিছিলা, কি শুনিছিলা? মই ঘৰত আছিলো, মানে সি পিনি পিছত আহি মানে মারপিট লাগিছিল। পুলিশৰ হাতত কোনে কামুৰিছিলে তুমি? নাই, কোনে কামুৰিছিল? মোৰ ভাবি। তোমাৰ ভাবি কি নাম? অহিদা। অহিদা এতিয়া বাপুৰ ঘৰত। বাপুৰ ঘৰত? মেডিকেলত যোৱা নাই? গৈছে। নাই। কি নাম তোমাৰ? হা, বয়স কিমান হৈছে? 18 হৈছে। ৰাতিপুৱা আমি গম পাইছোঁ আমাৰ ফালে দুজন মানুহ আটক কৰিছে, মাইকী মানুহ। তেতিয়া এই আৰক্ষীবিষয়ে গৈ পেলাই উঠাই আনিছে, এজন ৰুমেনা আৰু এজন শালমা, দুটাক আনিছে। আৰু বাকীকেইটাও ৰাইজে ধৰিবলৈ চেষ্টা কৰি আছে। তেতিয়া আৰক্ষী বিভাগৰ সহযোগত মানে সেই ৰৈ আছে, যদি ধৰিয়ে তেতিয়াহ'লে ফোন কৰি লৈ যাব, ধৰি দিব সেইকেইটা। আৰু বাকী আমাৰ যিবিলাক নিৰ্দোষী মানুহ ধৰিছে, সেই নিৰ্দোষী মানুহবিলাক আমাক এতিয়া এছ পি ছাৰক অনুৰোধ কৰিছোঁ আমি, এইবিলাক মানুহ আমাক এৰি দিব লাগে, নিৰ্দোষী মানুহবিলাক এৰি দিব লাগে। মানে যিয়ে যিকাৰে অন্যায় কৰিছে তাক যিমান শাস্তি দিয়ে তাক শাস্তি দিয়ক, যি অন্যায় কৰিছে তাকে শাস্তি দিয়ক, আমি আমাৰ সেইটো আপত্তি নাই। আৰু যিকেইটা আমি পাম সেইকেইটা আমি সহযোগ কৰিম, ধৰি পেলাই দিবলৈ চেষ্টা কৰিম, সহযোগ কৰিম।